অনুসূচিত জাতিৰ সুৰক্ষাদৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। অনুসূচিত জাতিৰ সামাজিক অধিকাৰ, অনুসূচিত জাতিৰ ৰাজনৈতিক অধিকাৰ, অনুসূচিত জাতিৰ অৰ্থনৈতিক অধিকাৰ সুৰক্ষাদৰ এই চৰকাৰখন সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। আপোনালোকে লক্ষ্য কৰিব যে অনুসূচিত জাতিৰ কল্যাণ সঞ্চালকালয়ত 140 কোটি টকা অনুসূচিত জাতিৰ আঁচনিৰ ধন এই আচলতে কুলশ্ৰী দত্ত নামৰ যিগৰাকী সঞ্চালিকা আৰু ঠিকাদাৰ নুপুৰ শ্বাহে গোগ গ্ৰাহে গিলি পেলালে মন্ত্ৰী পীযুষ হাজৰিকাৰ আচলতে নেতৃত্বত। আমি বাৰে বাৰে এই বিষয়টো অৱগত কৰি থকাৰ পাছতো কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই এইখন চৰকাৰে। গতিকে ইয়াৰ বিৰুদ্ধে আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আমি কৈছোঁ যে অনুসূচিত জাতিৰ বাবে ভুৱা জাতিগত প্ৰমাণ পত্ৰটো এটা অভিশাপ স্বৰূপ, কিন্তু এই চৰকাৰখনে ভুৱা জাতিগত প্ৰমাণ পত্ৰ ৰোধ কৰাৰ পৰিৱৰ্তে মিছন মহিপুত্ৰৰ জৰিয়তে ভুৱা জাতিগত প্ৰমাণ পত্ৰসমূহ লিগেলাইজ কৰাৰ এক ব্যৱস্থা গ্ৰহণ কৰিছে। আমি কৈ আছোঁ যে অনুসূচিত জাতিৰ লোকসকলক ভূমি পত্ৰ প্ৰদান কৰক যিসকল লোক ভূমিহীনভাৱে বসবাস কৰি আছে। আমি কৈ আছোঁ যে অনুসূচিত জাতিৰ নামত উন্নয়ন পৰিষদ গঠন কৰক। নিবনুৱা সমস্যা ইমান বৃদ্ধি হৈছে, যিসমূহ আচলতে বেকলগ হৈ থকা খালী হৈ থকা বেকলগ পথ, এই বেকলগ পথসমূহ পূৰণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক। আমি কৈ আছোঁ যে অনুসূচিত জাতিৰ ৰাইজৰ সৰ্বাংগীন উন্নয়নৰ কাৰণে এই চৰকাৰখনে কাম কৰক। আপোনালোকে লক্ষ্য কৰিব যে যিসমূহ আচলতে অনুসূচিত জাতিৰ আঁচনি আছে সেইসমূহ অনুসূচিত জাতিৰ এলেকাত হোৱাতকৈ যিসমূহ এলেকাত নিৰ্মিত হৈছে বা যিসকল এলেকাত ৰূপায়িত হৈছে সেই এলেকাসমূহত কিন্তু অনুসূচিত জাতিৰ লোক 1% নাই। গতিকে বিভিন্ন ধৰণৰ আচলতে আমাৰ সমস্যা আছে, এই সমস্যাসমূহৰ ওপৰত আজি আচলতে আমি এই প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ। আৰু আমাৰ এটাই দাবী যে যি পৰ্যন্ত আমাৰ এই 15 দফীয়া দাবী এই চৰকাৰখনে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰিব, যি পৰ্যন্ত আমাৰ অধিকাৰ সুৰক্ষা নকৰিব, যি পৰ্যন্ত আমাক অৰ্থনৈতিকভাৱে, সামাজিকভাৱে, ৰাজনৈতিকভাৱে সুৰক্ষিত কৰাৰ চেষ্টা এই চৰকাৰখনে হাতত নল'ব, সেই পৰ্যন্ত অনুসূচিত জাতি ছাত্ৰ সন্থাৰ এই প্ৰতিবাদ ধাৰাবাহিকভাৱে চলি থাকিব আৰু অহা 28 অক্টোবৰ দিনাখন আমি দিছপুৰ ঘেৰাও কাৰ্যসূচী ৰূপায়ণ কৰিম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।